হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ, আছলামু আলাইকুম, ৱেলকাম টু মাই কিচেন। আজি মই কি বনাম জানে? এয়া হ'ল কোমোৰাৰ পাত। কোমোৰা পাত আৰু হিদল মাছ ভালকৈ ধুই লৈছোঁ বাকলি গুচাই টেপৰ তলত। আৰু এয়া কেঁচা জলকীয়া লৈছোঁ, পিঁয়াজ আৰু নহৰু। এইখিনি মই অ'ভেনত সিজা অলপ বেক কৰিম। বেক কৰি মই পেষ্ট বনাম, মানে চাটনি আৰু হিদলৰ চাটনি। গতিকে আপোনালোকৰ লগত থাকক, মই বনাওঁ। মোৰ এতিয়াই খাওঁ খাওঁ লাগিছে। পিঁয়াজটো মিহিমিকৈ কাটি দিওঁ। এতিয়া মই ভিতৰত কেনেকৈ ভৰাই অ'ভেনত দিম এইটো চাই থাকক। পাতখিনি মানে পিছত বেক কৰাৰ পিছততো কমিয়ে যাব ন। মই এইখিনি দিম, এই হিদলটো আৰু নহৰুখিনি দিম, মই লগত দিম পিঁয়াজখিনি। টোটেলি মোৰ আইডিয়া কেনেকৈ বনাই আছোঁ। আৰু অলপ দিম লগতে তেল। আয়া, বেছি পৰি গৈছে, কৈ বাতমিহি। হিদলটো দিছোঁ যে, হিদলটো তেলত ভজা হ'লে ভাল লাগিব। জলকীয়াকেইটা চিঙি দিয়া নাই, নুফুটিব নহয়। চিঙি দিওঁ আগটো, নহ'লে ভিতৰত থাকিও ফুটিব। এতিয়া মই এইখিনি পাত দি ফুল এই ঠাৰিৰে সতে দি আছোঁ। ঠাৰিকেইটাও মোৰ পেলাব মন যোৱা নাই, মানে একদম ইমান মানে পাইছোঁ আৰু এটাই খোৱাৰ পিছত। মই একদম ঠাৰিকেইটাও পেলাব মন যোৱা নাই, ঠাৰিকেইটাও ধুনীয়াকৈ হৈ যাব। মই এনেকৈ ওলটাই দিলোঁ, এনেকৈ অলপ হেঁচা মাৰি দিলোঁ। এতিয়া মই অ'ভেনত দিম, 3 মিনিটমান বেক কৰিম। তাৱাত ভজাৰ কামটো অ'ভেনতো কৰিব পৰা যায়। 3 মিনিট দি দিলোঁ, চাওঁ 3 মিনিটত বেছি দৰকাৰ হ'লে আকৌ দিম। এতিয়া 3 মিনিট হৈ লওক, একবাৰ মাজতে ওলটাই দিম আৰু তল চাইডটো ওপৰ চাইড কৰি দিম। এতিয়া চাওঁচোন অকণমান কেনেকৈ হৈছে ভিতৰত। চাওক, ফ্ৰাই হৈয়ে গৈছে। লুটিয়াই দিলোঁ, লুটিয়াই দি আৰু 1 মিনিট কৰি লওঁ। পানী পানী ভাপটো নাইকিয়া হৈ যাব তেতিয়া। আৰু পিঁয়াজ নহৰুখিনি ভালকৈ ড্ৰাই হৈ যাব আৰু সিজি পেলাই। চাওঁ এতিয়া 1 মিনিট হৈ গ'ল, কেনে অৱস্থা হৈছে। বাপৰে, গৰম আছে দেই, যদি এইটোৰে ধৰোঁ। এতিয়া চাওঁচোন কেনেকুৱা হৈছে ভিতৰত, উমলি গৈছে নে নাই। হৈছে, ধুনীয়াকৈ হৈ গৈছে, হৈ গৈছে। এতিয়া অলপ ঠাণ্ডা কৰি তাত মিক্সিত মাৰি চাটনি বনাম। অলপ মেলি দিছোঁ ঠাণ্ডা হ'বলৈ, গৰম গৰমটো মিক্সিত বাটিত সোমাব নোৱাৰি, মিক্সি নষ্ট হৈ যায় গৰম গৰম দিলে। সেইকাৰণে অলপ মেলি দিছোঁ সোনকালে ঠাণ্ডা হৈ যাবলৈ। আজি অলপ সময় পিছত এনেও ৰাখি থৈ কৰিব পাৰি, কিন্তু মোৰ জলদি, মই সেইকাৰণে সোনকালে কেতিয়া খাওঁ কেতিয়া খাওঁ লাগিছে। হিদলটো দেখিছেনে, ধুনীয়াকৈ ভজা হৈ গৈছে, শাকৰ লগত লাগি গৈছে, আৰু এনেকুৱা স্মেল ওলাইছে এতিয়াই, খাওঁ খাওঁ লাগিছে। ঠাণ্ডা হৈ গৈছে, এতিয়া মিক্সিৰ বাটিত সোমাই লৈছোঁ। এতিয়া নিমখ দি দিওঁ, তেলটো দিয়াই আছে, নিমখ দি দিলোঁ। ঠাণ্ডা হৈছে, মিক্সিৰ বাটিত ভৰাই লৈছোঁ। এতিয়া অলপ গ্ৰাইণ্ড কৰি লওঁ, ফাইন পেষ্ট কৰি দিম, ভাল লাগিব খাবলৈ। এয়া মিক্সিত মাৰি দিলোঁ। এয়া চাক, কেঁচা জলকীয়া এটা ভালকৈ ফাইন হোৱা নাই বাৰু, একো নাই। এয়া ধুনীয়া পেষ্ট হৈ গৈছে। আপোনালোকে
মিক্সি নাথাকিলে পটাটো বটি ল'ব পাৰে, পটাটো ধুনীয়া হয়, এনেও পটাত বটা বস্তু বেছি টেষ্টি লাগে মিক্সিতকৈ মই ভাবোঁ আৰু। গতিকে কেনেকুৱা লাগিছে বেয়া চাক, কি ধুনীয়া লাগিছে, গ্ৰীণ গ্ৰীণ একদম, কালাৰটো বেয়া হোৱা নাই, গ্ৰীণ কালাৰটো ধুনীয়াকৈ পেষ্ট হৈছে। এতিয়া চেণ্টত থাকিব পৰা নাই, খাওঁগৈ। আৰু থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে সুস্থ আৰু ভালে থাকিব, বাই বাই, টাটা।